মই যিখিনি দেখা পাইছোঁ মানে ছাইডত অলপ অলপকৈ দিছে তাৰপিছত আমাৰ গাঁৱৰ মানুহখিনিয়ে ক'লা আৰু যে বহুত কম কমকৈ দিছে এইটো নাই ঠিক এদন মতে হ'বই আৰু এইখিনিয়ে হ'ব আৰু পিছত ধৰক আমাৰ ইহঁতেও ক'লা যে আমাৰ এইখিনিহঁত দেখোন পানী জমা হয় পিছত মই ক'লোঁ যে আপোনালোকে এইখিনি হিঁত শিল বেছিকৈ দিব পানী জমা হৈ আছে নাই আমি যিখিনি কৰিছোঁ সেইখিনিয়ে হ'ব আৰু আৰু ইমান মানে এতিয়াও পানী জমা হৈয়ে আছে আমাৰখিনিত মুঠে এটা দুটাই সেনেকৈ শিল পঠিছে আৰু নিয়মতে হোৱা নাই মানে নায়ে আৰু শিলাই সেনেকুৱা আৰু শিল নাই বুলিয়ে ক'ব পাৰি আৰু আজি কিমান দিনৰ পৰা বেয়া হৈছে আজিতো মই একে হবা আজি চাৰি বছৰ চলি আছে বিয়া হবা কিন্তু তাৰ আগত কি নাছিলো মই যিমান দেখা পাইছো আমাৰ ঘৰৰ পৰা মানুহ হ'লে এই দূৰতে বাইক থৈ আহিব লাগে ক'ৰবাত গ'লে চেণ্ডেল হাতত লৈ যাওঁ আকৌ বেলেগ ভৰি ধুই কেনে চেণ্ডেল পিন্ধি যাওঁতে মাকে পিঠিত লৈ কেনেকে শাখো আছে আমাৰ শাখত যায় বহুত বোকা আৰু মানুহ যাবাই নৰে আমাৰ সিহঁতে গাড়ী চলে গাড়ী পাকা ৰাস্তাতে থৈ আহে আৰু বাকীখিনি ইয়াত এনেকৈ খোজকাঢ়ি অহা যোৱা কৰে পানী বাপৰি পানী বোকা বহুত আৰু আমাৰ এই মাদুৰিকটাৰ পথটো নিৰ্মীয়মান অৱস্থাত আছে আৰু এই পথটোৱে গোটেইখিনি মাদুৰিকটা বৃহতৰ অঞ্চলটোকে সামৰি লয় কিন্তু যিধৰণে পথটো নিৰ্মাণ কৰিব লাগিছিল আমাৰ ঠিকাদাৰৰ ফালৰ পৰা কিন্তু আমি গম পোৱা মতে চৰকাৰৰ ফালৰ পৰা যিখিনি সহযোগিতা লাগে তেখেতসকলে কৰিছে প্ৰায় চাৰে চাৰি কোটি টকা তেওঁলোকে পথটো নিৰ্মাণৰ নামত দিছে কিন্তু চৰম প্ৰতাৰণা কৰিছে মানে তেখেতৰ ফালৰ পৰা বাহাৰুল ইছলাম তেখেতৰ নাম আৰু তেখেতৰ জৰিয়তে যিধৰণে কৰিব লাগিছিল প্ৰায় প্ৰথম অৱস্থাত আঠ ইঞ্চি ইয়াত পেলাব লাগিছিল আৰু শেষ কৰি ৰ'লাৰ চৰাৰ মৰাৰ পিছত প্ৰায় তিনি ইঞ্চিমান ৰৈ যাব লাগে পথটোত কিন্তু যদি আপুনি ভালকৈ চাই পথটো যিধৰণে হ'ব লাগিছিল নিয়ম মত হোৱা নাই আৰু যিটো আমাৰ মেইন পথ আছে সেই মেইন পথটোৰ পৰা বহুত তলত আছে আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ এই গোটেই বৃহত্তৰ অঞ্চলটো প্ৰায় প্ৰতিবছৰে বানপানীত বানপানী হয় ইয়াত ডাঙৰ বানপানী কিন্তু সেই বানপানীৰ প্ৰতি মোকাবিলা কৰাৰ কাৰণেও এই পথটো যথেষ্ট নহয় কাৰণ মেইন পথৰ পৰা বহুত তলত আছে এই পথটো সেইকাৰণে আমি বিচাৰোঁ ইয়াক নিয় হ'ব লাগে আৰু যিধৰণে নিৰ্মাণ কৰিব লাগিছিল তেনেধৰণে নিৰ্মাণ কৰিব লাগে আৰু চৰকাৰৰ ফালৰ পৰা ইয়াক লক্ষ্য কৰা উচিত অকল ঠিকাদকসকলক এৰি দিয়া উচিত নহয় বুলি আমি ৰাইজৰ ফালৰ পৰা এইটো কথা দাবী জনাওঁ চৰকাৰক আমাৰ যিটো প্ৰথম অৱস্থা সিফালে মাধৱকেতাৰ সিটো কোণত কৰি থাকোঁতেই মানুহে যেতিয়া কৈছিল আপোনালোকে যেনেধৰণে কৰিব লাগে তেনেধৰণে কৰা নাই তেতিয়া কৈছিল আমি নকৰোঁৱা তোমালোকে কি কৰিবা যদি আমাক আমাৰ মতে কৰিব নিদিয়া তেতিয়াহ'লে আমি নকৰোঁৱেই কাম এনেকুৱা ধৰণে তেওঁলোকে চৰম ভাবুকিও দিছিল জনসাধাৰণক চাৰি কিলোমিটাৰমান হ'ব সৰ্বমুঠ গোটেই মানে মাদকেইটাখন সাঙুৰি লৈছিল গুড হুইলছ স্কীমৰ ফালে স্কীম আছিল এইটো আৰু তাৰ জৰিয়তে পথটো নিৰ্মাণ কৰা হৈছিল হ'ল আমাৰ মাদীকেইটাৰ যিটো কুড হিলি স্কুলত এই ৰাস্তাটো চলি আছে ৰাস্তাটো যি হিচাপত হ'ব লাগিছিল সেই হিচাপত এই ৰাস্তাটোৰ কাম কাজ হোৱা নাই সেয়েহে আমি গোটেই ৰাইজে এই ৰাস্তাটো ভালকৈ বনোৱাৰ কাৰণে আমি কামটো আজি বন্ধ কৰি দিছোঁ কামটো আমাৰ স্কিমমতে হ'ব লাগে যিহেতু আমাৰ এই মাদেকেইটা গাঁওখিনি প্ৰতি বছৰে বানপানী হয় সেই বানপানীত জনসাধাৰণৰ যথেষ্ট কষ্ট হয় ইয়াত স্কুলৰ ল'ৰা ছোৱালী গাড়ী আহি আহান যোৱাত খোৱাত বহুত অসুবিধা হয় ইয়াত মাইকী মানুহখিনিয়ে নিজৰ ল'ৰা ছোৱালীখিনিক কান্ধত বেগ লৈ ক'লাত লৈ মেইন ৰোডলৈকে নিব লগা হৈ যায় তাৰে পিছতো আমি ঠিকেদাৰক কৈছোঁ যে এই ৰাস্তাটো যদি অলপ উন্নয়নমানৰ কৈ বনালে আমাৰ ভাল হয় তেখেতসকলে আমাক সেইমতে কৰা নাই তাৰে পিছত ঠিকেদাৰে বিশেষ নাহে তেওঁলোকৰ যিখিনি মানুহ আছে সেই মানুহখিনিক পঠাই দিয়ে পঠাই দিয়াৰ পিছত আমি কৈছোঁ যে ঠিকেদাৰক মাতা ঠিকেদাৰে নাহে নাহাৰ বিনিময়ত আমি ৰাইজে আজি এই ৰাস্তাটোত কাম কৰাৰ কাৰণে বন্ধ কৰি দিয়া হৈছে